Hello, beautiful people. Welcome to my channel. My name is Smita. Aru ya mur logot ase. My nota. Aru apunaloke sage bhabise amar thune kiyo enuka dress pindi ase. Koi jane. Moi hedinar nisina koi ajio eta video korisu. Asha koru ki etu apuni video tu sai bhal pai aru like share logote channel subscribe koriba. Aru amar thune dance koriba hote bhabilu moi eta blog arambho kori diu. Aru etu amar ase stenere video koriyasu. Ki dance korisa koi jane. আৰু ঠুনকে মেকআপ কৰি দিছোঁ মই দেখিছে কেনে লাগিছে বাৰু আৰু এতিয়া আকৌ ধুনীয়া ডেন্স কৰিব অলপ সময় আমি ভাগৰ জিৰালোঁ তেতিয়াহ'লে আকৌ পিছত লগ পাই আছোঁ এতিয়া আমাৰ ডেন্স কৰা হ'ল আৰু ঠুনে আহি আছে ভাগৰ লাগিছে নেকি ঠুন বহুত ভাগৰ লাগিলে তেতিয়া পৰা কৰিছোঁ হাই আৰু আমি এতিয়া ঘৰত গৈ কিনে আমাৰ ঘৰ বেছি দূৰত নহয় ঘৰ হৈছে এইফালে আৰু আমি এতিয়া ঘৰত গৈ ধুনীয়া এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তেতিয়াহ'লে ব'লক ঘৰত লগ পাই আছোঁ আৰু এতিয়া আমি ঘৰ পালোঁ আহি আৰু আজি আমি ৰেচিপিটো হ'ব আমাৰ বহুত দামী ৰেচিপি হয় এইটো কঁঠালৰ গুটি কৈ দিয়া ভালকৈ কঁঠালৰ গুটি কঁঠাল গুটিৰ ৰেচিপি আৰু কঁঠাল গুটিৰ বনাম আমি পেৰা আৰু দাম হৈছে এটাত 15 টকা ইমান দামী ৰেচিপি আমি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো বলক আমি এতিয়া কঁঠালগুটি ৰেচিপি বনাবলৈ আৰম্ভ কৰোঁ কঁঠালগুটি পেৰা বনাবৰ কাৰণে মই 25টামান কঁঠালগুটি বইল কৰি লৈ লৈছোঁ আৰু এয়া লৈছোঁ 6 চামুচমান চেনি আৰু 2 পেকেট পাউডাৰ গাখীৰ 10 টকীয়া 2 পেকেট আৰু চাহ খোৱা কাপেৰে 1 কাপ গাখীৰ আৰু এতিয়া মই কঁঠাল গুটিকেইটা ভালদৰে গুড়ি কৰি লৈ লৈছোঁ আৰু গাখীৰেৰে মিক্স কৰি আকৌ চামুচখনেৰে ভালদৰে অলপমান মিহি কৰি লৈছোঁ যাতে পেৰাটো খাবৰ কাৰণে ভাল হয় এইখিনি আপোনালোকে গ্ৰাইণ্ডাৰ জাৰটো কৰিব পাৰে কঁঠালৰ গুটিখিনি বেছি মিহি হ'লে পেৰাকেইটা খাই ভাল লাগে এয়া হৈ গৈছে আমাৰ গুটিখিনি মিহি কৰা এতিয়া মই কেৰাহী এটা গেছত বহাই দিম ইয়াত বাটাৰ 3 চামুচ দি দিছোঁ আপোনালোকে বাটাৰ সলনি ঘিউ দিব পাৰে তাৰ পাছত মই কঁঠালৰ মিশ্ৰণখিনি ইয়াত দি দিলোঁ গেছটো মিডিয়াম ফ্লেমত ৰাখি থৈছোঁ তাৰপাছত মই ভালদৰে এইখিনি লৰাই আছোঁ গাখীৰৰ পেৰা বনালে যেনেকৈ লৰাই থাকিব লাগে তেনেকৈ লৰাই থাকিব লাগে কিন্তু গাখীৰৰ পেৰা বনালে বেছি সময় লাগে আৰু কঁঠালৰ পেৰা বনালে বেছি সময়ৰ প্ৰয়োজন নহয় খুব কম সময়তে হৈ যায় আৰু এতিয়া এইখিনি অলপ গোটা হৈ আহিছে আৰু এতিয়া মই ইয়াত দিম পাউডাৰ গাখীৰখিনি একেবাৰতে গোটেইখিনি পাউডাৰ গাখীৰ দিব নালাগে অকণমান অকণকৈ দি এইখিনি মিক্স কৰি এনেকৈ দিবলৈ হ'ব আকৌ ৰৈজা পাউডাৰখিনি আকৌ দি দিলোঁ তাৰপিছত মিশ্ৰণটো বেছি গোটা হোৱাৰ কাৰণে মই ইয়াত অকণমান গাখীৰ দি দিলোঁ কেমেৰাটো অফ হৈ থাকিলে এইটো আপোনালোকক দেখুওৱা নহ'লে এইখিনি দেখি চাগে গম পাইছে তাৰপাছত ইয়াত চেনিখিনিও দি দিলোঁ একেবাৰে গোটেইখিনি চেনিয়ে দি দিছোঁ আৰু আপোনালোকে যদি বেছি মিঠা খাব বিচাৰে তেতিয়াহ'লে বেছি চেনি দিব পাৰে এতিয়া এইখিনি ভালদৰে মিক্স কৰি যাম যাতে কেৰাহীটো নালাগে কঁঠালৰ পেৰা বনাবৰ কাৰণে যে মই প্ৰথমতে কঁঠাল গুটিকেইটা লৈ লৈছিলোঁ মই সেইকেইটা কঁঠাল গুটিকেইটা অলপ সময় পানীত তিয়াই কিনে বাকলিখিনি গুচাই লৈছিলোঁ আৰু আপোনালোকে তেনেকৈ নকৰিলেও ৰঙা বাকলিটোৰে বইল কৰি তাৰ পাছত গুচালেও কোনো কথা নাই কিন্তু আগতে গুচালে কঁঠাল গুটিকেইটা মানে বেছি ক'লা নপৰে তেতিয়াহ'লে পেৰাকেইটা বোকা হয়
এতিয়া আমাৰ এইখিনি হৈছেই প্ৰায় আৰু কঠাল গুটিৰ পেৰা যদি আপোনালোকে বেলেগক চাহৰ লগত দিয়ে আলহী আহিলে যদি আপোনালোকে নকয় যে এইটো কঠাল গুটি তেতিয়াহ'লে তেওঁলোকে ধৰিবই নোৱাৰিব যে এয়া আপুনি কঠাল গুটিৰ বনাইছিলে একদম গাখীৰৰ দৰে লাগে খাই চালে গম পাব অ আৰু এটা কথা ক'ব পাহৰিছিলোঁ মই ইয়াত ঘি এক চামুচ দিছিলোঁ কিন্তু কেমেৰাটো অফ হৈ থাকিলে মই অন থকা বুলি ভাবিছিলোঁ যিটো গৰম বহুত ভাগৰ লাগিছিলে ইমান চাই থকা নহ'লে মোৰ এয়া আমাৰ হৈছে এইখিনি গোট লাগি আহিছে এতিয়া মই এইখিনি নমাই লওঁ এয়া নমাই ল'লোঁ আৰু হাতখন ভালদৰে ধুই পেৰা বনোৱা ষ্টাৰ্ট কৰি দিলোঁ এয়া মই পেৰাকেইটি দি গৈছোঁ আৰু বাদামৰ বাকলি গুচাই অকণমান পেৰাকেইটা ভাল লাগিবৰ কাৰণে বাদাম এটা অক এফালে ফালি গৈছোঁ মোৰ হাতখন অলপ বেলেগ লাগিছে কাৰণ হাতখন ধুই আহিছিলোঁ পানী লাগি আছে আৰু ফ্লাছ লাইট দি থকাৰ কাৰণে তেনেকুৱা হৈছে আৰু এনেকৈ মই এটা এটাকৈ পেৰাৰ আকৃতি দি গৈছোঁ আৰু বাদামৰ সলনি আপোনালোকে বেলেগ কিবাও দিব পাৰে ভাল লাগিবৰ কাৰণে আৰু নিদিলেও কোনো কথা নাই আৰু আপোনালোকে দেখিছিলেই মই 25টামান কঠাল গুটি লৈছিলোঁ আৰু এতিয়া চাওঁচোন 25টা কঠাল গুটিৰ কিমান পেৰা হয় আৰু কঠাল খাই গুটিকেইটা ৰৈ গ'লে আমি এনেকৈ পেৰা বনাই খাব পাৰোঁ আলহী আহিলেও দিব পাৰি ভাল লাগে আৰু এতিয়া যিহেতু লকডাউনো আলহী আহিলে ভাল বস্তু আলহী বাৰু নাহেই বাৰু হ'লেও ওচৰৰ মানুহ আহিলে এনেকৈ দিব পাৰে আৰু ঘৰৰ মানুহৰ লগতো খাব পাৰে সন্ধিয়া চাহৰ লগত এনেকৈ সন্ধিয়া চাহৰ লগত অলপ বেলেগ ধৰণেও চাহটো চাহৰ সোৱাদ ল'ব পাৰে আৰু আশা কৰোঁ আপোনালোকেও এনেকৈ বনাই চাব আৰু কেনেকুৱা হয় জনাব মইতো এনেকৈ বহুতবাৰে বনাই চালোঁ আৰু ঘৰৰ মানুহে খাই ভাল পাইছে আৰু আলহীক দিওঁতেতো গমেই নাপায় যে এইটো কঠাল গুটিৰে হয় তো পিছত কওঁতেহে গম পাইছে এতিয়া এইখিনি মই বনাই লওঁ আৰু এয়া মোৰ পেৰা বনোৱা সম্পূৰ্ণ হৈ গ'ল এই 25টা কঠাল গুটিত এইকেইটা পেৰা আমাৰ হৈছে হৈ গ'ল চাহৰ লগত খোৱা মস্তি মস্তি পেৰা দোকানতো যাব নালাগে লকডাউনত ঘৰতে বনাওঁ পেৰাকেইটা বাৰু কেনেকুৱা হৈছে কমেণ্ট কৰি জনাবচোন আৰু এতিয়া চাওঁতে বাৰু আপোনালোকৰ কঠাল গুটিৰ পেৰা যেন লাগিছে নেকি আৰু এনেকৈ যদি কঠাল গুটিৰ পেৰা আপোনালোকে বনাই খাই পোৱা নাই তেতিয়াহ'লে এবাৰ হ'লেও খাই চাব আৰু জনাব যে কেনেকুৱা লাগিছে আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আপোনালোকৰ ফেমিলি বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এনেকৈ কঠাল গুটিৰ পেৰাৰ সোৱাদ লৈ চাব পাৰে আৰু এতিয়া কঠাল গুটি নাখালে তাৰ পিছত নাপাবই একদম অহা বছৰ পাব আৰু এই চেনেলটো যদি পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব আৰু এটা এটা লাইক কৰি দিব তেন্তে এতিয়ালৈ বাই বাই